Hey guys, welcome back to my YouTube channel. মই অনামিকা আপোনালোক সকলোকে মোৰ YouTube চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছো। আজি আমি এটা চেলেঞ্জ ভিডিঅ কৰিম। তোমাৰ নামটো কৈ দিয়া। মোৰ নাম ৰিজা বৰু। চাই থাকক, তেনেহলে ভিডিঅটো ষ্টাৰ্ট কৰো। আমাৰ আজি ফাৰ্ষ্ট ৰাউণ্ডৰ ভিডিঅটো হৈছে 1 2 একে হুৱাতে কোনে কিমান মাতিব পাৰে। তেনেহলে মই ফাৰ্ষ্ট টাইম মাতি দিও। 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 18 19 20 21 22 23 24 25 26 27 28 29 30 31 32 33 34 35 36 37 38 39 40 41 42 43 44 45 46 47 48 49 50 51 52 53 লৈকে মাজি দিলো এবাৰ। 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 18 19 20 21 22 23 24 25 26 27 28 29 30 31 32 33 34 35 36 37 38 39 40 41 42 42 লৈকে ই মাতিব পাৰিলে, ই হারিলে। এইবাৰ হৈছে সেকেন্ড ৰাউণ্ড। সেকেন্ড ৰাউণ্ডত আমি কৰিম। এই দুগিলাছ পানী লৈছো, ফুল ফুল দুটাটো সমানে আছে, কোনে আগতে খাব পাৰে। 1 2 3 দুটা সমান সমান হল, সেইবাৰ হাৰিলে, মই এবাৰ হাৰিলো। এইবাৰ হৈছে থাৰ্ড ৰাউণ্ডত কৰিম আমি কথাৰ চেলেঞ্জ। দুখন প্লেটতো সমানে সমানে কথাত আছে 12 12, কোনে আগতে কোনে কিমান খাব পাৰে। আৰু মা হারি গেল। এবার হয়েছে ফোর্থ রাউন্ডত আমি করিম তামোল কাটিম, কোনে কিমান আগতে কাটি দেখাব পারে। এনে হারিও গলো, ইয়াতে কাটাও খালো। মই তামোল কাটিব নোৱাৰিলো, এফালে কাটাও খালো। দুটা ভাত লৈছো, কেনেকুৱা লাগিছে?
ভিডিওটো হেখলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আজিলৈ এইখিনিতে ভিডিওটো সমাপ্ত কৰিছো। ভিডিওটো চাই যদি ভাল লাগে লাইক কৰিব, কমেন্ট কৰিব আৰু কি কৰিবলৈ নাপাহৰিব, সাবস্ক্রাইব কৰিব। আজিলৈ বাই বাই, লাভ ইউ অল।